ব্রেজিয়াম আজ আত্মসুজাতে আন এটা ভিডিওলে আপোনালোকক পুনৰবাৰ স্বাগত জনাইছো। আৰু আজি মই বহুত দিনৰ মূৰত ব্লগ বনাইছো। বহুত দিন ব্লগ বনাব পৰা নাছিলো কাৰণ আমাৰ শিফটিং আছিলে, মানে এটা যোনটো জেগাত আছিলো তাৰ পৰা আকৌ বেলেগ এটা জেগাত যাব লগা হ'ল। বহুত সেইকাৰণে বহুত খেলি মেলিও হ'ল আৰু সেইকাৰণে ব্লগ বনাব পৰা অৱস্থাত নাছিলো। আৰু আজি ভাবিলো নাই, আজি আমি গৈ আছো প্ৰাঞ্চুৰ স্কুললে, পিটিএম আছে, তো ভাবিলো ব্লগ এটা বনাওঁ। আৰু সেইকাৰণে সদায় যেনেকৈ মই ৰাস্তাৰ পৰা ষ্টাৰ্ট কৰিছোঁ মনত পৰিলে কাৰণে আজি মই ৰাস্তাৰ পৰাই ষ্টাৰ্ট কৰিছোঁ ব্লগটো বনাব কাৰণে। তেনে যাওঁ বোলো প্ৰথমে প্ৰাঞ্চুৰ স্কুললে। প্ৰাঞ্চুৰ স্কুলত পিটিএম হোৱাৰ পিছত আমি যাম, মোৰ মিষ্টাৰ চেকআপ আছে, গুৱাহাটী যাম। তো চাই থাকিব ভিডিঅ'টো। এয়া আমি প্ৰাঞ্চুৰ স্কুল পালোহি। আৰু মিষ্টাৰ শৰ্মাই কৈছে চিগনেচাৰ, কাৰণ ভিতৰত সোমাবলৈ এণ্ট্ৰি কৰিব লাগে। আৰু ইফালে আছে স্কুল বাছ কেইখনমান। যিহেতু ছেটাৰডে ক্লাছ ওৱান আৰু টু অফ দিছে, বাকী ক্লাছ থ্ৰীৰ পৰা ক্লাছ হৈ আছে স্কুলত। আৰু এতিয়া আমি প্ৰথমে মেমক লগ কৰি লওঁ। এয়া পালোহি আমি স্কুল, এতিয়া মেমক লগ কৰি লওঁ, তাৰপিছত লগ ডান্সটো কেনেকুৱা লাগিব? ভাল লাগিলে, এনেকুৱা ফিল হৈছে, ভাল ফিল হৈছে। এয়া প্ৰাঞ্চুহঁতৰ স্কুল। এতিয়া আমি ক'ত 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 খেলা, এইটো খেলাই। আৰু এইফালে ক'ত বাস্কেটবল, সেইফালে তুমি খেলিছা নাই বাস্কেটবল? গুৱাহাটী মিষ্টাৰৰ চেকআপ আছে ডক্টৰৰ ওচৰত, অকণমান প্ৰব্লেম হৈ আছে কিবা এটা, তাৰে চেকআপত গৈ আছোঁ। আৰু এতিয়া আমি আপোনালোককো লগত লৈ যাম, তেনেকৈ যাওঁ ব'লক গুৱাহাটীলৈ। আৰু ইয়াৰ প্ৰাঞ্চুৰ পূৰা এক্সাইটেড হৈ আছে গুৱাহাটী যাবলৈ, কাৰণ ছামাৰ ভেকেশ্যনত সি ক'তো যাব নাপালে বেচেৰা, ঘৰতে সোমাই থাকিলে। আৰু সেইকাৰণে আজি অকণমান সময়ৰ কাৰণে যদি যাব খুজিছোঁ, সি পূৰা এক্সাইটেড নহয় না? কিমান এক্সাইটেড, বহুত। সেইফালে শৰ্মাই চলাইছে গাড়ী আৰু পুৰা টেনশ্যনত, ডক্টৰ যাবগৈ বুলি পুৰা টাইম হৈ গৈছে। যাওঁ ব'লক গুৱাহাটীলে, কয় না গুৱাহাটীলৈ, গুৱাহাটীলৈ। আমি আহি পালোহি গুৱাহাটী। আৰু গুৱাহাটীত 15 আগষ্ট বুলি গোটেই ৰাস্তাত ফ্লেগ লগাই থাকিছে, বৰ ধুনীয়া লাগিছে পৰিৱেশটো। আৰু এয়া ল'ৰা যাবলৈ মন গৈছে গেম জ'ন, কিন্তু উপায় নাই, এতিয়া গেম জ'ন যোৱা নহয়, কাৰণ প্ৰথমে ডক্টৰৰ চেক আপটো কৰি লওঁ, তাৰপিছত যাম কি ক'ত যায়। চাই থাকিব ভিডিঅ'টো।
প্ৰণয়ৰ ছবি আঁকানা মনৰে সুমন্দুৰ হবনে পুৰণ মোৰ চকুৰ ভাষাৰে কুঁৱানা গীতেৰে সুৰেৰে হিয়ানা বেগেৰে প্ৰণয়ৰ ছবি আঁকানা মনৰে সুমন্দুৰ হবনে পুৰণ মোৰ চকুৰ ভাষাৰে কুঁৱানা মোৰ মন জোৎস্না হৃদয়ৰে হাসানা তুমি মোৰ মন জোৎস্না হৃদয়ৰে হাসানা ৰাতি যিহেতু 9:30 হৈছে 9:30 গেম জোন বন্ধ কৰি দিয়ে চ' ডান্সক বহুত বুজাই মেলি গেম জোনৰ পৰা লৈ আহিছোঁ নেক্সট দিনা লৈ যাম বুলি আৰু এই ব্লগটো ইয়াতে এণ্ডিং কৰি দিছোঁ ইয়াৰ পিছৰ পাৰ্টটো নেক্সট ব্লগত জইন কৰি দিম চ' আজিলৈ আহোঁ যদি মোৰ এই ব্লগটো ভাল লাগিলে তেতিয়া প্লিজ লাইক আৰু শ্বেয়াৰ কৰি দিব থেংক ইউ